নমস্কাৰ, অপৰাধনামালৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। ঘোষখোৰ কলংকিত এগৰাকী শিক্ষা বিষয়া, দক্ষিণ কামৰূপৰ ছয়গাঁও প্ৰাথমিক শিক্ষাখণ্ডৰ শিক্ষা বিষয়া নিত্য প্ৰসাদ মহন্তই উৎকোচ লোৱা দৃশ্যবন্দী হ'ল কেমেৰাত। শিক্ষা বিষয়া হৈও কেৱল চহী বিক্ৰীৰ বাবে বজাৰ মেলি দিয়া এইগৰাকী শিক্ষা বিষয়াৰ কাণ্ডই চকু কপালত তুলিছে সচেতন মহলৰ। মন কৰক কিদৰে কৰোণাৰে ধন চপাইছে এই শিক্ষা বিষয়াগৰাকীয়ে। নিৰ্লজ্জভাৱে শিক্ষকৰ পৰা ধন বিচাৰিছে আৰু দুহাতেৰে লোৱা দৃশ্য বন্দী হৈছে শিক্ষা বিষয়াগৰাকীয়ে। প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সোঁহাত বুলি দম্ভালি মাৰি দীৰ্ঘদিন দুৰ্নীতিৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছে। এইগৰাকী বিষয়াৰ বিৰুদ্ধে ধনৰ বিনিময়ত চহী বিক্ৰীৰ বজাৰ পতাৰ অভিযোগ দীৰ্ঘদিনীয়া। অভিযোগ অনুসৰি শিক্ষকৰ দৰমহা আদায়, সংখ্যালঘু শিক্ষাৰ্থীৰ বৃত্তি প্ৰদানকে ধৰি সকলো বিষয়তে ধনৰ বিনিময়তহে চহী কৰে এইগৰাকী শিক্ষা বিষয়াই। মধ্যাহ্ন ভোজনৰ ৰান্ধনিক নিয়োগৰ নামতো লয় ধন তথা উৎকোচ। এক্সক্লুচিভ দৃশ্য দেখুৱাইছো এইখিনি মুহূৰ্তত। ঘোষখোৰ কলংকিত এগৰাকী শিক্ষা বিষয়াৰ এই কৰ্মকাণ্ডত দৃশ্য বন্দী হৈছে নিউজ 18ৰ কেমেৰাত। দক্ষিণ কামৰূপৰ ছয়গাঁও প্ৰাথমিক শিক্ষাখণ্ডৰ শিক্ষা বিষয়া নিত্য প্ৰসাদ মহন্তই উৎকোচ লোৱা দৃশ্য বন্দী হৈছে আমাৰ কেমেৰাত। শিক্ষা বিষয়া হৈও কেৱল চহী বিক্ৰীৰ বাবে বজাৰ মেলি দিয়া এইগৰাকী শিক্ষা বিষয়াৰ এই কাণ্ড এতিয়া চকু কপালত তুলিছে সচেতন মহলৰ। পুনৰবাৰ মন কৰক কিদৰে কৰোণাৰে ধন চপাইছে এই শিক্ষা বিষয়াগৰাকীয়ে। অতি নিৰ্লজ্জভাৱে শিক্ষকৰ পৰা ধন বিচাৰে আৰু দুহাতেৰে লয় এনেদৰে ধন, যি দৃশ্যবন্দী হৈছে আমাৰ কেমেৰাত। শিক্ষা বিষয়াগৰাকীয়ে প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সোঁহাত বুলি দম্ভালি মাৰি দীৰ্ঘদিন দুৰ্নীতিৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছে আৰু এইগৰাকী বিষয়াৰ বিৰুদ্ধে ধনৰ বিনিময়ত চহী বিক্ৰীৰ বজাৰ পতাৰ অভিযোগ দীৰ্ঘদিনীয়া। অভিযোগ অনুসৰি শিক্ষকৰ দৰমহা আদায়, সংখ্যালঘু শিক্ষাৰ্থীৰ বৃত্তি প্ৰদানকে ধৰি সকলো বিষয়তে ধনৰ বিনিময়তহে চহী কৰে এইগৰাকী শিক্ষা বিষয়াই। মধ্যাহ্ন ভোজনৰ ৰান্ধনিৰ নিয়োগৰ ক্ষেত্ৰতো লয় ধন। দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতাৰ যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল চৰকাৰে, এই চৰকাৰৰ যি শিক্ষা বিভাগ, এই শিক্ষা বিভাগত প্ৰচুৰ দুৰ্নীতি হৈছে। তাৰ প্ৰমাণ হৈছে ছয়গাঁও প্ৰাথমিক শিক্ষাখণ্ড। শেহতীয়াভাৱে আমি লক্ষ্য কৰিছোঁ ছয়গাঁও প্ৰাথমিক শিক্ষাখণ্ডৰ শিক্ষা বিষয়াগৰাকীয়ে গেলামাল দোকানৰ বস্তু বিক্ৰী কৰা দি তেওঁ চহী বিক্ৰী কৰিছে টকাৰ বিনিময়ত। এইটো খুবেই উদ্বেগজনক কথা। বঙাইগাঁও সীমান্ত আৰক্ষীৰ তুগলকী কাণ্ড, ডিটেনশ্যন কেম্পৰ পৰা জামিনত ওলাই অহা আলী আকবৰলৈ পুনৰ বিদেশী ন্যায়াধীকৰণৰ জাননী। বিদেশী ঘোষিত লোকক আদালতৰ নিৰ্দেশ মৰ্মে জামিন লাভৰ পিছতে আৰু অইন এটা গোচৰত পুনৰ জাননী প্ৰেৰণ কৰি একেখন আদালতে স্বদেশী হিচাপে প্ৰমাণ কৰাৰ বাবে নিৰ্দেশ জাৰি কৰা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আলী আকবৰ বিদেশী নে স্বদেশী? এবাৰ বিদেশী ঘোষিত আলী আকবৰলৈ আকৌ জাননী। এখন জাননীয়ে প্ৰত্যাহ্বান জনালে বিদেশী ন্যায়াধীকৰণৰ ৰায়ক। এইগৰাকী যোগীসোপাৰ সৎপাৰা চৰগাঁৱৰ বাসিন্দা আলী আকবৰ। বিদেশী ন্যায়াধীকৰণৰ জাননীয়ে হাৰাশাস্তি কৰিছে এই আলী আকবৰক। সুদীৰ্ঘ চাৰি বছৰ গোৱালপাৰাৰ ডিটেনশ্যন কেম্পত বন্দী হৈ থকা আলী আকবৰে মুক্তি লাভ কৰিছিল 21 নৱেম্বৰত। 22 নৱেম্বৰৰ পুৱা বঙাইগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতিছিল আলী আকবৰ। কিন্তু মাত্ৰ 7টা দিন আপোন ঘৰখনত শান্তিৰে কটাইছিল হে আকবৰে। 29 নৱেম্বৰত আলী আকবৰলৈ পুনৰ আহিল বিদেশী ন্যায়াধীকৰণৰ জাননী। 10 ডিচেম্বৰত বিদেশী ন্যায়াধীকৰণৰ আদালতত হাজিৰ হৈ উপযুক্ত প্ৰমাণসহ লিখিত জবাব দাখিল কৰাৰ নিৰ্দেশ আলী আকবৰক। জাননীখনে বিবুধিত পেলাইছে আলী আকবৰক, কিয়নো একেখন বিদেশী ন্যায়াধীকৰণে 2015 চনৰ 31 ডিচেম্বৰতেই বিদেশী ঘোষণা কৰিছিল আলী আকবৰক। 4 বছৰ বন্দীত্বৰ জীৱন কটাইছিল গোৱালপাৰাৰ ডিটেনশ্যন কেম্পত। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰিয়েই 3 বছৰতকৈ অধিক কাল ডিটেনশ্যন কেম্পত কটোৱাৰ বাবে জামিনত মুক্তি লাভ কৰিছিল আকবৰে। স্বাভাৱিকতেই বিদেশী ন্যায়াধীকৰণৰ নতুন জাননীখনে নৎসাত কৰিছে 2015 চনৰ 31 ডিচেম্বৰত ন্যায়াধীকৰণে দিয়া ৰায়ক। আশ্চৰ্যজনক কথা যে যি সময়ত তেওঁ জেলত আছিলে, ডিটেনশ্যন কেম্পত আছিলে, সেই সময়তেই তেওঁক মানে জাননী ইছ্যু কৰা হৈছে আৰু 21 নৱেম্বৰত তেওঁ জেলৰ পৰা মানে ডিটেনশ্যন কেম্পৰ পৰা মুক্তি পাইছে। মাত্ৰ এসপ্তাহ যোৱাৰ পিছতেই তেওঁৰ নামত আৰু নটিচ দিছে মানে। ইফালে আলী আকবৰ ডিটেনশ্যন কেম্পত থকা অৱস্থাতেই পুনৰ জাননী দিয়া ঘটনায়ো উদঙাইছে কাম কাজৰ সামঞ্জস্যহীনতা। আচৰিত লাগে যে একেই বৰ্ডাৰ পুলিচ, একেই বিদেশী ন্যায়াধীকৰণ, এবাৰ তেওঁক বিদেশী বুলি ডিটেনশ্যন কেম্পত দিলে, সুপ্ৰিম কোৰ্টৰ
রায়দানের পিছত মুক্তি করে আনা হল আর কিহর ভিত্তিত এনেকে বারে বারে গোসর লগাই আছে এই খুব আশ্চর্য কথা। ন্যায়াধীকরণের পুনর্জাননী প্রেরণে এটা সৃষ্টি করেছে প্রতিক্রিয়ার, পুনর্বার উত্থাপিত হয়েছে বিদেশী চিনাক্তকরণের নামত বহু লোক হারাশাস্তি করার অভিযোগ। বহেগাঁওয়ার উপানন্দ শর্মা, নিউজ 18 অসম, নর্থ ইস্ট। কি বিশ্ববিদ্যালয় কি বিধানসভা, সকলতে কেবল গুয়াহাটী বিশ্ববিদ্যালয়ের আইডল কেলেঙ্কারির প্রসঙ্গ। বিধানসভা চৌহদত এই কেলেঙ্কারির আড়ত বিধায়কে আঙুলি টোয়ালে প্রাক্তন উপাচার্যলৈ, আর আনফালে গুয়াহাটী বিশ্ববিদ্যালয় কার্যবাহী পরিষদে প্রশাসনীয় কাম কাজের পর অব্যাহতি দিলে তিনজনক সঞ্চালক। প্রশাসনীয় কাম কাজের পর অব্যাহতি গুয়াহাটী বিশ্ববিদ্যালয়ের তিন সঞ্চালক। প্রায় 74,000 শিক্ষার্থীর ভবিষ্যতক প্রভাবান্বিত করে দেশ জুকারি যাওয়া আইডলর শৈক্ষিক কেলেঙ্কারির তদন্ত করব জম্মু কাশ্মীরের অবসরপ্রাপ্ত মুখ্য ন্যায়াধীশ আফতাব হুসেন শইকীয়া। আমি এজন রিটায়ার্ড চিফ জাস্টিসক দায়িত্ব দিছো, তেখেত আফতাব হুসেন শইকীয়া, জম্মু কাশ্মীরের তেখেত রিটায়ার্ড চিফ জাস্টিস আর হিউম্যান রাইট কমিশনের জড়িত। গতি আমি তেখেত এজন উপযুক্ত মানুষ বলে ভাবি, আমার কার্যবাহী পরিষদে সিদ্ধান্ত করেছে আর সেইমতে তেখেতক আমি নির্বাচিত করেছো। নিউজ 18 প্রচারিত আইডলর কেলেঙ্কারির বাতরির আলম লৈ বিধানসভার শূন্যকালীন ঘণ্টাত নাওবৈসার বিধায়ক মামুদ ইমদাদুল হক চৌধুরীয়ে বিচারিছিল আইডলত সংঘটিত ভয়ঙ্কর কেলেঙ্কারির আলোচনা। এই একটা মানে উদ্বেগজনক কথা, 74,000 ছাত্র ছাত্রীর জীবনের জীবন মরণের কথা, কিন্তু সরকারে কেউ এলাও করা নাই বা সদনে কেউ এলাও করা নাই সেটা আমি গম নাপাও, কিন্তু আমাকে আলটিমেটলি এলাও করা নহল। বিষয়টি বড় উদ্বেগজনক, এটার উপর একটা আলোচনা হব লাগিছিল, তদন্ত লাগে। বিধায়ক মামুন ইমদাদুল হক চৌধুরীয়ে এই কেলেঙ্কারি সন্দর্ভত এগারী প্রাক্তন উপাচার্যলৈ টোয়ালে আঙুলি। তাত আগর যখন ভাইস চ্যান্সেলর আসলে, আপনার নাম তো মানে নকও, ইয়াত লিখা আছে, সেই ইউনিভার্সিটির ভাইস চ্যান্সেলরও হেন জড়িত, এই বড় ভয়ঙ্কর কথা। শিক্ষা ব্যবস্থাটা যদি এনেকা হয় তাহলে আমার ভবিষ্যৎ প্রজন্ম কি হব। আইডলর এই খেলিমেলির সময়সাত বিশ্ববিদ্যালয়ের উপাচার্য আছিল প্রফেসর অখিল কুমার মেধি আর ডক্টর মৃদুল হাজরিকা। কিন্তু ডক্টর মৃদুল হাজরিকার সময়সাতেই কোনো বিশেষ কারণত রয়ে গৈছিল UGCর পৰা অনুমোদন লওয়া প্রক্রিয়া। বর্তমানের উপাচার্য ডক্টর প্রতাপজ্যোতি সন্দিকয়ে ছাত্র ছাত্রী সকলের স্বার্থত কর্তৃপক্ষ UGCরে যোগাযোগ করব বলে স্পষ্ট করে দিয়ে নিউজ 18-ত। ছাত্র ছাত্রী সকলে যথেষ্ট ভয় খাইছে বা তেখেতসকলে বিমোর পড়ছে, এনেকা নিউজ যেহেতু আমি পাইছো, সেইকারণে আমি তেখেতসকলের কথা যথেষ্ট আলোচনা করে ভাবিছো যে আমি এই ক্ষেত্রে UGCর অতি সোনকালে আমি যোগাযোগ করিম। অবসরপ্রাপ্ত মুখ্য ন্যায়াধীশের সমান্তরালক বিশ্ববিদ্যালয়ের সাতজনীয় কমিটিও করব এই আইডল কেলেঙ্কারির তদন্ত। সে সঠিক তদন্তর স্বার্থত IQAC সঞ্চালকের দায়িত্ব থাকা আইডলর পূর্বর সঞ্চালক ডক্টর কন্দর্প দাস আর আইডলর পূর্বর সঞ্চালক তথা বর্তমানের HRDHর সঞ্চালক প্রফেসর অশোক কুমার বরা আর বর্তমানের আইডলর সঞ্চালক অমিত চৌধুরীক প্রশাসনীয় কাম কাজের পর কার্যনির্বাহক পরিষদে দিছে অব্যাহতি। কর্তৃপক্ষ আনুষ্ঠানিকভাবে জানায় কোনকেইটা পাঠ্যক্রমত নাছিল UGCর অনুমোদন। তিনজন যে তিনজনে এটা ইউনিভার্সিটি কাম করে আছে, তেখেতসকলকে আমি তৎকালীনভাবে সকল ধরনের এডমিনিস্ট্রেটিভ দায়িত্বের পর আমি অব্যাহতি দিছো, যাতে কন্দর্প কুমার দাস, অশোক কুমার বরা, প্রফেসর অশোক কুমার বরা, প্রফেসর অমিত চৌধুরী, তেখেতসকলে অব্যাহতি দিয়া হয়েছে সাময়িকভাবে তেওঁলোকৰ দায়িত্বের পর, যাতে আমি কামখিনি নিরপেক্ষভাবে করব। ক্যামেরা পার্সন মনোজ দোরার সহযোগত গুঞ্জন কলিতার রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট। বরপেটা রোডত সংঘটিত হল এক চাঞ্চল্যকর ছুরিকাঘাতর ঘটনা। আমতলত দিন দুপুরতে রাজদীপ সূত্রধর নামের এজন যুবকক ছুরীরে উপর্যপুরি আক্রমণ করিলে সমর আর্য নামের এজন লোকে। ছুরিকাঘাতত গুরুতরভাবে আহত হয়েছে রাজদীপ সূত্রধর। পত্নীর সুত্রে সন্তানের চিকিৎসার বাবে আমতলত উপস্থিত হওয়ার সময়তেই রাজদীপক হত্যার চেষ্টা চলায় সমরে। ঘটনার পিছতে রাইজে সমরক করায়ত্ত করে উত্তর মধ্যম ফুটাই গতাই দিয়ে আরক্ষী। ইপিনে গুরুতরভাবে আহত রাজদীপ রয়ক ভর্তি করা হয়েছে বরপেটা চিকিৎসা মহাবিদ্যালয় হাসপাতালত।
শিমলাগুড়ির রাজদীপ সূত্রধর নামৰ লোকজনে বুধবাৰে দুপৰীয়া নিজৰ রুগিয়া শিশুক চিকিৎসকক দেখুৱাবলৈ পত্নীৰ সৈতে বৰপেটা ৰোডৰ আমতলত উপস্থিত হৈছিল আৰু সেই সময়তেই শিমলাগুড়িৰে সমৰ আৰ্য নামৰ লোকজনে চুৰিকাঘাত কৰাত রাজদীপ সূত্রধর অসুস্থ হৈ পৰে আৰু ততাতৈয়াকৈ স্থানীয় ৰাইজে রাজদীপ সূত্রধৰক বৰপেটা ৰোডৰ চিকিৎসালয়ত ভৰ্তি কৰোৱায় বুকু আৰু ডিঙিৰ কেইবা ঠাইত চুৰিকাঘাত কৰি গুৰুতৰভাৱে আহত কৰাত রাজদীপ সূত্রধৰক প্ৰাথমিক চিকিৎসাৰ অন্তত উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয় ইফালে রাজদীপ সূত্রধরক চুরিকাঘাত করা সমর আর্য নামৰ লোকজনেও হাতত কিছু আঘাত পাত বৰপেটা ৰোডৰ চিকিৎসালয়ত চিকিৎসাৰ বাবে নিয়া হৈছিল আৰু সেই সময়ত স্থানীয় ৰাইজে অপৰাধী সমৰ আর্য কৰায়ত্ত কৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে বৰপেটা ৰোড আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ অপৰাধী সমৰ আর্যক আটক কৰি আৰক্ষী থানালৈ লৈ আনে উল্লেখযোগ্য যে সমৰ আর্য নামৰ লোকজনে রাজদীপ সূত্রধরক কি কাৰণত চুৰিকাঘাত কৰিলে সেয়া এতিয়াও জানিব পৰা হোৱা নাই যদিও বৰপেটা ৰোড আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে ড্রাইভার আছে তো তারপর এতে মেডিসিনের ডক্টর কষ্টে গম নাপাও স্যার প্ৰতিদিনে চৰ্চাত ইজনৰ পিছত সিজন কংগ্ৰেছী বিধায়ক মঙলবাৰে নিজৰ হাত কাটি প্ৰতীকী প্ৰতিবাদ কৰি চৰ্চালৈ আহিছিল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু বুধবাৰে চৰ্চাত থাকিল আন এজন কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী কিন্তু কেনেকৈ আহক চাওঁ এঘণ্টা দুঘণ্টা নহয় চাৰে তিনি ঘণ্টা অৱৰোধ কৰি ৰাখিলে বিধানসভাৰ প্ৰৱেশদ্বাৰ বুধবাৰে চৰ্চাত বিধায়ক শ্বেৰমান আলী অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ চতুৰ্থটো দিনত নিজৰ হাত কাটি তেজেৰে শ্লোগান ৰাখি চৰ্চিত হৈ পৰিছিল বিধায়ক ৰূপজ্যোতি কুৰ্মী মঙলবাৰে ৰূপজ্যোতি চৰ্চাত থকাৰ পিছত বুধবাৰে চৰ্চাত থাকিল বাঘপুৰৰ কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী শ্বেৰমান আলীয়ে বিচাৰিছিল নতুন ভূমি নীতিক লৈ আলোচনা আলোচনাৰ অনুমতি লাভ নকৰাত শ্বেৰমানে উত্তাল কৰিছিল সদন বাৰম্বাৰ বুজনি দিয়াতো শ্বেৰমান ক্ষান্ত নোহোৱাত অধ্যক্ষই মাৰ্চাল লগাই বিধানসভাৰ পৰা বহিষ্কাৰ কৰিলে শ্বেৰমান আলী আৰু তাৰ পিছৰ দৃশ্য এয়া বিধানসভাৰ মূল প্ৰৱেশদ্বাৰ ভেটি শুই শুই প্ৰতিবাদ সাব্যস্ত কৰিলে শ্বেৰমান আলীয়ে শ্বেৰমান আলীক মাজে মাজে সংগ দিলে কমলাক্ষ দেৱপুৰকায়স্থ দেৱব্ৰত শইকীয়া ৰকিবুদ্দিন আহমেদে এবাৰ কাষতেই বহিল EIDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলাম শ্বেৰমান আলীৰ প্ৰতিবাদে বিবুদ্ধিত পেলালে শাসকীয় মন্ত্ৰী বিধায়ক কোনোবাই যদি পথ খলাই আন পথেৰে গ'ল আন কোনোবাই আকৌ অকণমান ঠাই উলিয়াই কাষেৰে পাৰ হৈ গ'ল শ্বেৰমানৰ বহুতে জুমি চালে শ্বেৰমানক অধ্যক্ষয়ো সলাবলগীয়া হ'ল নিজৰ পথ দীৰ্ঘ সময় ধৰি নিৰাপত্তাৰক্ষীৰ মাজত এইদৰেই শুই থাকিল শ্বেৰমান আলী শ্বেৰমান আলীৰ স্পষ্ট কথা প্ৰথমে খিলঞ্জীয়াৰ সংজ্ঞা তাৰপিছতহে ভূমি নীতি অকল নিলম্বন নহয় বাৰচাল লগাই মোক উলিয়াই দিছে এইখন গণতান্ত্ৰিক প্ৰজাতন্ত্ৰ প্ৰজাতন্ত্ৰৰ অৰ্থ আমি ভালকৈ বুজি পাব লাগিব এই ভূমি নীতি বলবৎ কৰাৰ ফলত কোটি কোটি মানুহ এফেক্টেড হ'ব সেই কোটি কোটি মানুহৰ দুখ বেদনাৰ কথা সম্পূৰ্ণ নিয়ম মতে ৰুল 130A মতে মই আজি সদনত উত্থাপন কৰিব খুজিছিলোঁ মাননীয় অধ্যক্ষ মহোদয়ে অতি দুৰ্ভাগ্যজনকভাৱে নিজৰ নিয়ম তেওঁ ভাইলেট কৰিলে আৰু অতি দুৰ্ভাগ্যজনক কথা হ'ল অধ্যক্ষ সদনৰ মুৰব্বী তেওঁ চৰকাৰে কৰা স্বৈৰাচাৰী কামক তেওঁ গ্ৰীণ ছিগনেল দিলে নতুন ভূমি নীতিয়ে আমাৰ সংবিধান উলংঘা কৰিব সংবিধানৰ আৰ্টিকল 14 আৰ্টিকল 15 উলংঘা কৰিব শ্বেৰমান আলীৰ প্ৰতিবাদক অমূলক আখ্যা মন্ত্ৰী ভৱেশ কলিতাৰ হৰিশংকৰ ব্ৰহ্ম কমিটিৰ প্ৰতিবেদনৰ মতেই ভূমি নীতি গঞ্জীয়াৰ সংজ্ঞা নিপুণ কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী আমি বাৰবাৰ কৈছোঁ আৰু হৰিশংকৰ ব্ৰহ্ম আয়োগৰ যিখন প্ৰতিবেদন আৰু বিভিন্ন ষ্টেক হোল্ডাৰে আমাক প্ৰতিবেদন আছে আৰু সেইবিলাক আমি পিছটাই পিছটাই এক্সামিন কৰাই আছে ভেৰিফিকেশ্যন কৰাইছে তাৰ আধাৰতে নতুন ভূমি নীতি লোৱা হৈছে আৰু সুদীৰ্ঘ 30 বছৰ পিছত মুঠৰ ওপৰত প্ৰতিদিনেই কংগ্ৰেছ আছে চৰ্চা কেতিয়াবা যদি ৰূপজ্যোতি কেতিয়াবা শ্বেৰমান কেমেৰা পাৰ্চন প্ৰভাস আৰু হিতেশৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18
অসম নর্থ ইস্ট রাজ্যের বিভিন্ন প্রান্তর পর অপরাধমূলক খবরের ধারা অব্যাহত থাকিব। তার পূর্বে অপরাধনামাত লৈছো এটি চমু বাণিজ্যিক বিরতি। যিবোৰ বিষয়ে নিতৌ আপোনাক চুই যায় নেটওয়ার্ক আপনি চাই আছে অপরাধনামা। তিনিচুকীয়াত আলফার নাম লৈ অস্ত্রধারী দুর্বৃত্তর সন্ত্রাস। একে নিশায় তিনিটা পরিয়ালের বাসগৃহত লুটপাট চলালে প্রায় পনেরোজনী অস্ত্রধারী দুর্বৃত্তর এটা দলে। হিন্দী সিনেমার কায়দারে এজনের পাছত আনজনক বন্দুক টুয়াই লুটপাট চলার আক্রমণ করলে মহিলা তথা বৃদ্ধাক। তিনিচুকীয়া জেলার গটৈগুড়িত চাঞ্চল্যকর ঘটনা। নিশা গাঁওখনত আলফার নাম লৈ অস্ত্রধারী দুর্বৃত্তই চলালে তাণ্ডব। মহিলা বৃদ্ধ কাকু না চাই লঠিয়ায় গুড়িয়ায় আক্রমণ। কদৈগুড়ির অজিত গগৈক বিচারি অহা বারো পনেরো জনী অস্ত্রধারী দলে চলালে সন্ত্রাস। কদৈগুড়ির এক নম্বর নতুন হাতিহাল গাঁও সংঘটিত হল এই ঘটনা। তিনজন মানুষ সোমাই আছে মোক এনেকুৱা ঠেলি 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 এনেকুৱা ঠেলি সোমাই আনিছে। তেতিয়াই মোক মারিছে আর বন্দুক আনিছে আর দুখন দা আনিছে, দুখন লৈ আহিছে এখানে, কিন্তু আর লাঠিও এটা লৈ আহিছে। সিধা আহিলে মোক তাৰমানে আপুনি ইয়াতে বন্ধুক থৈছে আৰু তই মান নকবি, একো কথা নকবি, বন্ধ হৈ থাক, মোক বন্ধ কৰ আৰু ওলাই সোমাই ক'তো নাযাবি। তাৰপৰা তেনেকৈ বুলি ভিতৰত সোমাই গ'ল। সোমাই গৈ পেলাইহেনি মোক কৈছে যে তোৰ গড্ৰেজ খুলি দে, চাবি দে, এনেকৈ কৈছে। তাৰপৰা চাবি দে, চাবি দিব মই নেপালোঁ, সিহঁতে নিজে চব ভাঙি বস্তুখিনি লৈ গ'ল। কেৱল সন্ত্ৰাস বিয়পোৱাই নহয় ধন সোণ লুট কৰি নিয়ে আক্ৰমণকাৰী দলটোৱে। হিন্দী সিনেমার কায়দারে এজনের পিছত আনজনক বন্দুক দেখুয়াই গাঁওখনের তিনিটাক ঘরত লুটপাট চলায় অস্ত্রধারী দলটোয়ে। পিছে কোনে চলালে এই আক্রমণ? অস্ত্রধারী দলটো সচাকৈ আলফা স্বাধীনের হয় নে নহয় স্থিতি স্পষ্ট করবলে গাঁওবাসী আহ্বান জানাইছে আলফার মুখ্য সেনাধ্যক্ষ পরেশ বড়ুয়ালৈ। যে এই মানুষখিনে আলফার নামত, যে এই সংগঠনটোর নামত বদনাম করে আসাম মানুষের সুবিধা লৈ আছে, এই সুবিধাটো বন্ধ করব লাগে। আর মহানষ্ট্রবিলাক সরকারে সরকারে ইমিডিয়েট তেওঁলোকক মানে জব্দ করব লাগে, আর জব্দ করি মানে আর তেওঁলোকক উচিত শাস্তি দিব লাগে। আর আমার ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ ১৮ অসম নর্থ ইস্ট। বিধানসভাত তেজেরে প্রতিবাদ করে রূপজ্যোতি কর্মীর ক্ষমা প্রার্থনা। বিধানসভাত ক্ষমা খুঁজিলে অবশেষত রূপজ্যোতি কর্মীয়ে ক্ষমা বিচারি অধ্যক্ষলৈ পত্র। রূপজ্যোতির মোর প্রতিবাদর পন্থা ভুল আছিল, সদনত ভুল স্বীকার করিলে মরিয়নির কংগ্রেসের বিধায়ক রূপজ্যোতি কর্মীয়ে, ভবিষ্যতে এনে প্রতিবাদ নকরার প্রতিশ্রুতি দিলে রূপজ্যোতিয়ে। টু দ্য অনারেবল স্পিকার, আসাম ন্যাশনাল অ্যাসেম্বলি, রেসপেক্টেড স্যার, বিলিভিং ইন দ্য গান্ধী আইডিওলজি এন্ড ইন দ্য রেসপেক্টিং দ্য গ্রিফ অফ দ্য পিপল অফ আসাম এন্ড আসামিজ সেন্টিমেন্ট কানেক্টেড টু দ্য বোথ পেপার মিলস, টি গার্ডেন এন্ড আদার ইন্ডাস্ট্রি, I feel the way I protested was wrong. I could have took other major protest and meet. I was wrong and such kind of protest I won't take in future. I sincerely apologize for my wrong. Regards, Rupjit Gumi. ছাগলী চুরি করবলে আহি রাইজর রোহত পড়িল দুই গভাই চোর। হাতেলতে করায়ত্ত করে দুই ছাগলী চোরক রাইজে সুধালে উত্তম মধ্যম, আর তার পাছতে ক্ষুব্ধ রাইজে আরক্ষীক গতাই দিলে দুই চোরক। কোর্ট সংঘটিত হল এই ঘটনা, আহক চাও। ফুট গধূলিতেই হাজুর ধূপর করে চুরর মিশন। দুটা চোরে ছাগলী চুরি করবলে আহি রাইজর হাতত ধরা পড়িল হাতেলতে, আর তার পিছত কি হল চাও। চুরর উপর পড়িল ঔকিল। হাজুর ব্যস্ত এই অঞ্চলটোত প্রতিদিনেই নোহা হয় এঘরের পাছত আন এঘরের ছাগলী। ছাগলী হেরার আর মানুহ হেনু এই দুজন, নাম
ধন আলী আর রেজুল আলী। এই দুই চোরে বেলি ডুব যাওয়ার পাছতেই হাজোর বিভিন্ন অঞ্চল দিয়ে পেট্রোলিং ডিউটি, মানে চোরের পেট্রোলিং। মানে ছাগলী চোর ওলাব ওলাওতে রাইজে আটক করেছে, আমি ইতিমধ্যে করায়ত্ত করেছো ছাগলীটো, আমি সিজ করে হেরি করেছো বিরুদ্ধে, আমি এটি আইনগত ব্যবস্থা হিসাবে ব্যবস্থা লো। ঘরের পদূলি পথর কাষত ছাগলী পালেই অন্তর্ধান করে দিয়ে এই দুই চোরে, কিন্তু বেচেরা এই দুই চোরের যা নিশা বেয়া হল দশা, রাইজে ধরা পেলায় এই দুই চোরের মিশন করলে বিফল। অবশেষত আরক্ষীক চমজাই দিয়া হল এই দুই দুর্ধর্ষ চোর। হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। প্রাক্তন বিত্তমন্ত্রী পি চিদাম্বরমর জামিন মঞ্জুর, উচ্চতম ন্যায়ালয়ে মঞ্জুর করিলে জামিন। ইডিএ রুজু করা গোচরত চিদাম্বরমক জামিন প্রদান। আইএনএক্স মিডিয়া কেলেঙ্কারিত অভিযুক্ত আছিল চিদাম্বরম, তিহার জেলত বন্দী হয়ে আছে চিদাম্বরম। চিদাম্বরমে বিকৃত করা নাই গোচরত তথ্য প্রমাণ, আনহাতে সাক্ষীক প্রভাবিত করার অভিযোগও নস্যাৎ করে ন্যায়ালয়ে। एक व्यापक निर्णय आया है, काफ़ी डिटेल में है और सभी पक्षों को मद्देनज़र रखते हुए विशेष रूप से ट्रिपल टेस्ट को, विशेष रूप से ग्रेविटी यानी गंभीरता ऑफेंस की, विशेष रूप से आर्थिक ऑफेंस होने की बात, इन सब मुद्दों को एक व्यापक रूप से देखते हुए संतुलित रूप से समझकर फिर उच्चतम न्यायालय ने ये बेल जारी की है। सहयोग देना, जब बुलाएं तब प्रश्नोत्तर में भागीदारी करना, इन सब में तो अभियुक्त को पूरी तरह से निर्दोष पाया गया था पहले भी और इस बार भी। जहां तक ग्रेविटी का सवाल है, सब कुछ मद्देनज़र रखा गया है, साथ साथ ये भी मद्देनज़र रखा गया है कि 7 वर्ष की मैक्सिमम इसमें दंड हो सकता है, तो ग्रेविटी को देखते हुए, गंभीरता को देखते हुए उसका भी एक बहुत बड़ा रोल होता है। और उसके बाद ये दिया गया है, मैं समझता हूँ कि न्याय हुआ है, अच्छे से न्याय हुआ है, संतुलित न्याय हुआ है और हम इसका स्वागत करते हैं। নীতি নিয়ম নমুনা কৈ বিহালিত চলিছে ইটা ভাটা। বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক মেনেজ কৰি বিদ্যুৎ চুৰি কৰি ব্যৱহাৰ কৰে ইটা ভাটাত, হাকুটা লগাই ভাটা পোহৰাই তোলা হয় নিশাৰ ভাগত। চাওক এই সন্দৰ্ভত আমাৰ এই ৰিপৰ্ট। বিহালিত ইটা ভাটা চলোৱাৰ নামত চলিছে চৰম অৰাজকতা। চৰকাৰী নীতি নিয়ম জলাঞ্জলি দি বিহালিত চলাই থকা হৈছে ইটা ভাটাসমূহ। অঞ্চলটোত 50টাতকৈ অধিক ইটা ভাটা চলি আছে যদিও প্ৰায় সংখ্যকে নামানে কোনো চৰকাৰী নীতি নিয়ম। মন কৰক আফতাৰ আলী নামৰ ব্যক্তিজনৰ এই ইটা ভাটাটোলৈ। এ আৰ বি নামৰ ইটা ভাটাটোত দৈনিক ঘটিছে বিদ্যুৎ চুৰি কাৰ্য। বিদ্যুৎ বিভাগে ইটা ভাটাটোত বিভাগীয়ভাৱে মিটাৰৰ জৰিয়তে বিদ্যুৎ সংযোগ দিছে যদিও আন এডাল তাঁৰেৰে বিদ্যুৎ চুৰি কৰে ইটা ভাটাটোৱে। নিশা চুৰি বিদ্যুতেৰে পোহৰাই কাম কৰা হয় ভাটাটোত। নিউজ 18ৰ কেমেৰাত ধৰা পৰিছে সকলো। চুৰি কাৰেণ্ট ব্যৱহাৰ কৰি পেলাই এনেদৰে যি এ আৰ বি ইটা ভাটা, এই এ আৰ বি ইটা ভাটা চুৰি কাৰেণ্ট ব্যৱহাৰ কৰি ইয়াত ইটা তৈয়াৰ কৰিছে আৰু সম্পূৰ্ণভাৱে যি বিদ্যুৎ বিভাগ আছে বিদ্যুৎ বিভাগৰ নাকৰ তলতে দেখিবলৈ পোৱা গৈছে এনেদৰে তেওঁলোকে চুৰি কাৰেণ্ট ব্যৱহাৰ কৰিছে। চাওক হাকুটা লগাই এনেদৰে চুৰি কৰা হয় বিদ্যুৎ। কাষতে পৰি আছে হাকুটা লগাওঁতে ব্যৱহাৰ কৰা শুকান বাঁহডাল। নিউজ 18ৰ কেমেৰা দেখি ভাটাৰ পৰা পলাই পত্ৰং দিলে ভাটাৰ মালিক আৰু কৰ্মচাৰীয়ে। এয়া মাথো উদাহৰণহে। বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ লগত মিতিৰালি কৰি বিহালীৰ কেইবাটাও ইটা ভাটাই কৰে বিদ্যুৎ চুৰি কাৰ্য। যি সময়ত বিদ্যুতৰ মাচুল বাৰে বাৰে বৃদ্ধি কৰি চৰকাৰে জনসাধাৰণৰ মূৰত ৰামটাঙোন শুধাইছে, সেই সময়তে এনেদৰে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক মেনেজ কৰি বিদ্যুৎ চুৰি কৰি ব্যৱহাৰ কৰি মুনাফা লুটি আছে ব্যৱসায়ীয়ে। আনহাতে ইটা ভাটাটোত নিউজ 18ৰ কেমেৰাত ধৰা পৰিল জাকে জাকে শিশু শ্ৰমিকো। শিশু অধিকাৰ আইন উলংঘা কৰি অবৈধভাৱে কামত লগোৱা হৈছে শিশু শ্ৰমিকসকলক। কেমেৰা পাৰ্চন তপনৰ সহযোগত বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু চাওঁতে চাওঁতে অৱশেষত চেঞ্চুৰি মাৰিলে পিঁয়াজে। মহানগৰীত 110 টকাত বিক্ৰী হৈ আছে প্ৰতি কিলোগ্ৰাম পিঁয়াজ। নিজৰ খিয়াল খুচিমতে গ্ৰাহকৰ পৰা পিঁয়াজৰ দাম আদায় কৰিছে ব্যৱসায়ীয়ে। পিঁয়াজৰ অত্যধিক দামক লৈ নিৰুদ্বেগ নিৰ্বিকাৰ বিভাগীয় মন্ত্ৰী ফণীভূষণ চৌধুৰী। আৰু পিঁয়াজৰ দামে এতিয়া জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ গ্ৰাহকক। এই প্ৰতিবেদন আগবঢ়াই অপৰাধ নামৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।
গণেশগুৰিত পিঁয়াজৰ মূল্য 120 টকা। 6 মাইল উজান বজাৰ বজাৰত প্ৰতি কেজি পিঁয়াজৰ দৰ 110 টকা। উলুবাৰী বজাৰত পিঁয়াজৰ মূল্য 105 টকা। ৰাজ্যৰ বজাৰত এতিয়া নিয়ন্ত্ৰণহীন পিঁয়াজৰ মূল্য। আন আন জিলাৰ লগতে মহানগৰীৰ প্ৰতিখন বজাৰত বুধবাৰৰ দিনটোত পিঁয়াজে অতিক্ৰম কৰিলে শতকৰ ঘৰ। যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে পিঁয়াজৰ মূল্য 80 টকা হোৱা নাই বুলি দমভালি মাৰিলেও ৰাজ্যৰ সকলো বজাৰত ব্যৱসায়ীসকলে বিক্ৰী কৰিবলগীয়া হৈছে 110ৰ পৰা 120 টকাৰ দৰত। এয়া মহানগৰীৰ 6 মাইলৰ বজাৰৰ দৃশ্য। পুৱাই বজাৰ কৰিবলৈ অহা গ্ৰাহকসকলে পিঁয়াজ ক্ৰয় কৰিবলগীয়া হৈছে 110 টকা দৰত। অসুবিধাটো হয়, সবৰে অসুবিধা হয়। চালি জাৰি চালে খালে হ'ল আৰু মানুহে 110 টকাকে ল'লো। খুচুৰা ব্যৱসায়ীসকলে পাইকাৰী বজাৰৰ পৰা প্ৰতি কুইণ্টল পিঁয়াজ কিনিবলগীয়া হৈছে 9,500 টকা। বিগত তিনিটা মাহৰ ভিতৰত পাইকাৰী বজাৰত পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে 4,000-5,000 টকা। অৰ্থাৎ ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহলৈ পিঁয়াজৰ মূল্য প্ৰতি কেজিত বৃদ্ধি হ'লগৈ 60 টকালৈ। কুইণ্টেল 10,000 হৈছে। এইবাৰে আমাৰ দাম কাৰণে বস্তু কিনিব নোৱাৰা হৈছোঁ, কাৰণ কাষ্টমাৰক দাম কমাই আমাৰ হেৰি লগা হৈছে। 120 টকা বেচিব লগা হৈছে, আমি 110 টকা বেচি আছোঁ। বৰ্তমান 95 কৰি আপোনাৰ 9,500 কৰি আমি কিনি আছোঁ। ইফালে প্ৰতিদিনে পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। মূল্য বৃদ্ধি ৰোধৰ শ্লোগানেৰে শাসনলৈ অহা বিজেপি চৰকাৰৰ দিনত পিঁয়াজৰ দাম 150 টকালৈ বৃদ্ধি হ'ব বুলি মন্তব্য কৰে বিধায়কজনে। বেপাৰী কোৱা মতে 150 তাতকৈ অধিক দাম হ'বলৈ গৈ আছে, কাৰণ আজিৰ দিন এতিয়া আমাৰ আহি গ'ল। পিঁয়াজৰ 120 এইবোৰ মই নকওঁৱেই, হালধি দাইল মচলা এইবোৰ নকওঁৱেই। মই এই মুহূৰ্তত খালি ভগৱানকে প্ৰাৰ্থনা কৰিছোঁ, ঈশ্বৰক আল্লাহ গুৰুজনাক প্ৰভু যে আমাৰ বস্তুৰ দাম কমক আৰু আজিৰ দিন আমাৰ মানে ঠিক আছে হ'ব প্ৰভু হ'ব। কংগ্ৰেছৰ দিনত মূল্য বৃদ্ধি হোৱাৰ সময়ত ডিঙিত মালা পিন্ধি প্ৰতিবাদ কৰিছিল বিধায়ক প্ৰশান্ত ফুকন আৰু প্ৰাক্তন সাংসদ বিজয় চক্ৰৱৰ্তীয়ে। বাতৰি আগবঢ়াইছে।